হেল্ল' ফ্ৰেণ্ডছ, মিলিজ ৱৰ্ল্ডলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। মই আজি বনাবলৈ ওলাইছোঁ সৰিয়হেৰে ভাঙোন মাছৰ চৰচৰি। তেনেহ'লে আহকচোন আপোনালোকে চাব মইনো কেনেকৈ বনাওঁ। এইখিনি মই ভাঙোন মাছ লৈছোঁ। আজি মাছটো বৰ বেছি ডাঙৰ নহয়, সেইকাৰণে মই আজি মাছখিনি সৰিয়হেৰে বনাম। আৰু ইয়াত লৈছোঁ এয়া এটা ডাঙৰ চাইজৰ বিলাহী, অলপমান পিঁয়াজৰ পেষ্ট, অকণমান আদা নহৰুৰ পেষ্ট আৰু অকণমান সৰিয়হৰ পেষ্ট লৈছোঁ আৰু দুটা জলকীয়া লৈছোঁ। এইখিনিয়ে আমাক লাগিব আজি। এয়া আমাৰ কেৰাহী গৰম হৈছে। এতিয়া ইয়াত মই মিঠাতেল দিম। এয়া মই মিঠাতেল দিছোঁ। দি মই প্ৰথমে মাছখিনি ভাজি ল'ম। এয়া আমাৰ তেল গৰম হৈছে। এতিয়া মই ইয়াত মাছখিনি ভাজি ল'ম। এয়া মই নিমখ হালধি সানি মাছখিনি এইদৰে ভাজি ল'লোঁ। এয়া তেল গৰম হৈছে। এতিয়া মই ইয়াতে কেঁচা জলকীয়া কেইটা দি দিম। এতিয়া মই পিঁয়াজখিনি ইয়াত দি দিলোঁ। দি পিঁয়াজখিনি অকণমান ভাজি ল'ম। এয়া মই পিঁয়াজখিনি ভাজি আছোঁ। এতিয়া মই ইয়াতে আদা নহৰু পেষ্টখিনি দি দিম। আৰু লগতে ইয়াত অকণমান নিমখ আৰু হালধি দিম। এয়া মই নিমখ হালধি দি দিলোঁ। মই ভালদৰে আদা নহৰু পিঁয়াজখিনি ভালদৰে ভাজি ল'ম। এই আদা নহৰু পিঁয়াজখিনিৰ পৰা কেঁচা গোন্ধটো গৈ যেতিয়া তেল এৰিবলৈ ল'ব তেতিয়ালৈকে ভাজিম। এই আদা নহৰু পিঁয়াজখিনিয়ে তেল এৰিবলৈ লোৱাৰ ল'লেই গম পাব যে ভজা হৈ গৈছে আৰু তেতিয়া এইখিনি কেঁচা গোন্ধটো নোহোৱা হৈ যাব। এয়া এটা সুন্দৰ গোন্ধ ওলাইছে। এয়া চাওকচোন, আদা নহৰু পিঁয়াজখিনিয়ে তেল এৰিছে, মানে আমাৰ মছলাখিনি আদা নহৰু পিঁয়াজখিনি ভজা হৈ গৈছে। এতিয়া আমি ইয়াতে কাটি থোৱা বিলাহীখিনি দি দিওঁ। বিলাহীখিনি গলি যোৱালৈকে মই এতিয়া এইখিনি ভাজিম। অকণমান সময় ঢাকোনখন লগাই দিম, তেতিয়া সোনকালে বিলাহীখিনি সিজি যাব। গেছৰ ফ্লেমটো মই মিডিয়ামকৈ ৰাখিছোঁ। মই মছলাখিনি ভাজোঁতে ল' ফ্লেমত ভাজিলোঁ। লগাই দি এইখিনি সিজিবলৈ থৈছোঁ। এয়া মই এতিয়া ঢাকনিখন গুচাই দিছোঁ। ঢাকনিখন গুচাই প্ৰায় সিজিছে। বিলাহীটো ভালদৰে অকণমান সময় এইদৰে ভাজি ল'ম।
এতিয়া মই জুইটো অকণমান হাই ফ্লেম কৰি দিছো এইখন ব্যঞ্জন খাবলৈ খুব সুস্বাদু হয় আপোনালোকে নিশ্চয় জানে এইযে বনাই খায় মই আজি বনালোঁ সেই ভাবিছোঁ আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰোঁ বহুদিন একো দিয়াও হোৱা নাই ৰেচিপি সেয়ে আজি আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ সেয়া বিলাহীখিনিও খুব সুন্দৰভাৱে ভজা হৈ গ'ল এতিয়া মই ইয়াতে অকণমান পানী দি দিম সেয়া সৰিয়হ পিচি দিছোঁ যে মিক্সিৰ জাৰটোত অকণমান পানী দি থৈছিলোঁ সেইখিনি তালৈকে দি দিলোঁ চাওকচোন ৰংটো আপোনালোকে কেনেকুৱা দেখিছে নাজানো কেমেৰাত কিন্তু খুব সুন্দৰ এটা ৰং হৈছে আৰু এতিয়া মই ইয়াত সৰিয়হখিনি সৰিয়হ পেষ্টটো পেষ্টখিনি দি দিওঁ সৰিয়হ পেষ্ট কৰোঁতে আপোনালোকে লগত দুটা জলকীয়া দি দিব তেতিয়া তিতা নহয় এইখিনি হাই ফ্লেম কৰি দিছোঁ হাই ফ্লেম কৰি দি এনেদৰে অকণমান সময় ভাজি ইয়াত পানী দি দিওঁ এয়া চাওকচোন খুব সুন্দৰ ৰং এটা হৈছে এতিয়া মই ইয়াতে পানী এড কৰি দিওঁ এয়া মই নৰ্মেল পানী দিছোঁ মই উতলিবলৈ দিম এতিয়া ইয়াত মই ঢাকোনখন লগাই দিম এয়া মই ঢাকোনখন লগাই দিলোঁ লগাই এইখিনি উতলিবলৈ দিম মই এতিয়া ঢাকোনখন গুচাই দিম এয়া ঢাকোনখন মই গুচাই দিলোঁ গুচাই দি মই ইয়াত অকণমান চেনি দিম চেনিটো অপশ্যনেল হয় আপোনালোকে নিদিবও পাৰে মই অকণমান সোৱাদৰ কাৰণে অকণমান চেনি দিওঁ আৰু চেনি দিলে কিছুমানক মানে বিলাহী আৰু সৰিয়হটোৱে অপকাৰ কৰে সেয়ে কয় আৰু অকণমান চেনি দিলে মানে বিলাহী আৰু সৰিয়হটোৱে আমাৰতৰ একো অপকাৰ নকৰে এতিয়া মই ইয়াতে মাছখিনি দি দিম এয়া মই মাছখিনি দি দিলোঁ আৰু এইদৰে ভালদৰে অলপ সময় উতলাৰ পিছত আমাৰ ব্যঞ্জনখন পৰিৱেশন কৰিব পৰা হৈ যাব এয়া আজি আমাৰ সৰিয়হেৰে বনোৱা ভাঙোন মাছৰ চৰচৰিখন প্ৰায় ৰেডি হৈ গৈছে এতিয়া মই আপোনালোকক পৰিৱেশন কৰি দেখুৱাম আৰু আজি এনেদৰেই মই ভাঙোন মাছৰ চৰচৰিখন বনালোঁ আৰু আপোনালোকেনো কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত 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 ধন্যবাদ জনালোঁ আৰু যদি মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ ভিডিঅ' পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব
যাতে আহিবলগীয়া মোৰ ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সময়মতে পাই থাকে। ধন্যবাদ।